ৰং চেনেলত নতুনকৈ সম্প্ৰচাৰিত শকুন্তলা ধাৰাবাহিকখনত অভিনয় কৰা বিনোদনৰ প্ৰকৃত নাম হৈছে দীপাংকৰ ৰয়। দীপাংকৰ ৰয়ে 8 মাৰ্চ তাৰিখে গুৱাহাটীত জন্মগ্ৰহণ কৰিছিল। শিৱৰাত্ৰিৰ দিনা জন্ম হোৱাৰ বাবে দীপাংকৰ ৰয়ক ঘৰত শিৱা নামেৰে মাতে। দীপাংকৰ ৰয়ৰ পৰিয়ালত পিতৃ মাতৃ, আইতাক আৰু এগৰাকী বায়েক আছে আৰু বায়েকগৰাকী প্ৰায় 8 বছৰমান আগত বিয়া হৈ গৈছে। দীপাংকৰ ৰয়ৰ মাতৃগৰাকীৰ নাম হৈছে মাধুৰী ৰয় আৰু পিতৃগৰাকীৰ নাম হৈছে কিশোৰ ৰয়। গুৱাহাটীস্থিত হেপী চাইল্ড হাইস্কুলৰ পৰা মেট্ৰিক পৰীক্ষাত অৱতীৰ্ণ হৈছিল দীপাংকৰ ৰয়ে। HS পঢ়িছিল গুৱাহাটী কমাৰ্চ কলেজত, গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে কলকাতা ইউনিভাৰ্চিটিৰ পৰা আৰু গুৱাহাটীস্থিত মহাত্মা গান্ধী ইউনিভাৰ্চিটিৰ পৰা মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিছে। 2015 চনত ৰেঙনি চেনেলত সম্প্ৰচাৰিত অভিযান নামৰ চিৰিয়েলখনৰ জৰিয়তে অভিনয়ৰ পাতনি মেলিছিল দীপাংকৰ ৰয়ে আৰু তাৰ পাছত ঘৰ জোঁৱাই, অপৰূপা, এপাহী সুখ এপাহী দুখ, বৈদেহী আদি জনপ্ৰিয় ধাৰাবাহিকসমূহতো অভিনয় কৰিছে দীপাংকৰ ৰয়ে। দীপাংকৰ ৰয়ৰ হাইট ৱেটৰ কথা যদি কওঁ, দীপাংকৰ ৰয়ৰ হাইট হৈছে 6 ফিট এপ্ৰক্স আৰু ৱেইট হৈছে 71 কেজি এপ্ৰক্স আৰু দীপাংকৰ ৰয়ে বৰ্তমান গুৱাহাটীৰ বিৰুবাৰীত বসবাস কৰে। বন্ধুসকল, শকুন্তলা ধাৰাবাহিকখন চাই বাৰু আপোনালোকৰ কেনেকুৱা লাগে কমেণ্ট কৰি জনাবচোন। আৰু যদিহে বিনোদনৰ অভিনয় চাই ভাল পায় তেন্তে ভিডিঅ'টো লাইক এটা কৰি দিব আৰু লগতে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।